হ্যালো গাইস, আসসালামু আলাইকুম, নমস্কার, ওয়েলকাম ওয়েলকাম ব্যাক টু মাই ইউটিউব চ্যানেল। মই আর্জিনাই মোর নতুন চ্যানেললৈ আপোনালোক সকলোকে স্বাগতম জানাইছো। আশা করো আপোনালোকৰ খবৰ বহুত বহুত বেছি ভালে আছে। আৰু আজি আপোনালোকৰ ওচৰলৈ এটা নতুন পকোড়া ষ্টাইলৰ এটা ৰেচিপি লৈ আহিছোঁ। তেনেহ'লে দেরি নকৰি ভিডিওটো আগলৈ চাই যাওক। এয়া হৈছে ৰঙালাও ফুল, এইখিনি মই আজি পকোড়া বনাই আপোনালোকক দেখাম। তেনেহ'লে ভিডিওটো চাই যাওক আগলৈ। আৰু এয়া চাওক, মই ফুলখিনি এতিয়া মানে আঁতৰ কৰি পেলাই চাফা কৰি ল'ম। ফুলখিনি ধুনীয়াকৈ ভিতৰত চাম পোক চোক আছে নেকি। আৰু এনেকুৱা ফুলত এনেও পৰুৱা চৰুৱা থাকিব পাৰে, সেইকাৰণে মই এটা এটাকৈ এইখিনি ভিতৰত যে এটা সৰু গুলৰ নিচিনা ফুল ভিতৰত হালধীয়া টাইপৰ এটা, সেইটো মই আঁতৰ কৰি দিম। আৰু ছাইডত যে এটা থাকে চাৰিওফালে চাৰিটা কটা নিচিনা, সেইখিনিও মই গোটেইখিনি ভালকৈ চাফা কৰি ল'ম। এয়া চাওক, মই এটা এটা কৰি সকলোখিনি চাফা কৰি লৈ আছোঁ। আৰু আপোনালোকে এনেকৈ বনাই খাইছে নেকি প্লিজ কমেণ্ট কৰি জনাব। আৰু আপোনালোকে কমেণ্ট কৰি একো মানে কমেণ্ট নিদিয়ে যে ভিডিঅ'বিলাক চাই কেনেকুৱা লাগিছে বা কি। আৰু মোৰ চেনেলত যদি নতুন কোনোবা আহিছে তেনেহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, ভিডিঅ'টো লাইক শ্বেয়াৰ আৰু লগতে কমেণ্ট কৰি দিব। আৰু এয়া চাওক, মই সকলোখিনি এনেকৈ এটা এটাকৈ চাফা কৰি ল'ম। ফুলৰ ভিতৰত এটা সৰু হালধীয়া কালাৰ নিচিনা এটা কলি থাকে, সেইটো আমি আগতে কলি পিষ্টি সেইটো আঁতৰ কৰি দিব লাগে। আৰু চাগ আমাৰ ফুলবিলাক চাফা কৰা হৈ গৈছে, এতিয়া মই ধুনীয়াকৈ ধুই ল'ম। চাওক, ধুই আনিছোঁ, ধুই আনি এখন প্লেটত মই এইখিনি ৰাখি থৈ দিছোঁ। আৰু এইখিনি দাইল, দাইলখিনি এতিয়া মই গ্ৰিণ্ডাৰত মাৰি ল'ম, পেষ্ট বনাই ল'ম। আৰু দাইলৰ পেষ্ট হৈ গৈছে। আৰু এচাক মই এটা বৌলত ধুনীয়াকৈ দাইলখিনি দাইলৰ পেষ্ট যিখিনি বনাই লৈছোঁ সেইখিনি মই ওলাই লৈছোঁ। এতিয়া মই এটা মানে ইয়াত এইখিনি বনাব লাগিব ন পকোড়া, ইয়াত মই দি লৈছোঁ বেচন 2 চামুচ। আৰু পাছত দিছোঁ 2 চামুচ কৰ্ণফ্লাৱাৰ। তাৰপাছত দিম হালধি পাউডাৰ 1/2 চামুচ। তাত বেছি মছলা নালাগে, অলপ অলপ দিলেই হৈ যাব। জিৰা পাউডাৰ 1/2 চামুচ। আৰু দিম জলকীয়া পাউডাৰ 1/2 চামুচ আৰু হালধি পাউডাৰ 1/2 চামুচ। চৰি, হালধি নহয়, এইখিনি হৈছে ধনিয়া পাউডাৰ 1/2 চামুচ দি ধুনীয়াকৈ এইখিনি মিক্স কৰি ল'ম, যাতে মছলাখিনি বেচন দাইল সকলোখিনি মানে এটা পেষ্ট হৈ যায়। এতিয়া দিম সোৱাদ অনুসৰি নিমখ। এতিয়া আদা নহৰু পেষ্ট দিম, তাৰপাছত দিম কেঁচা জলকীয়া পেষ্ট দি লাৰি ল'ম। অলপ পানী দি ল'ম, মানে পেষ্ট বহুত অলপ ডাঠ হৈ গৈছে সেইকাৰণে অলপ পানী দি লৈ আকৌ লাৰি ল'ম। এতিয়া দিম মিট মছলা 1/2 চামুচ। আৰু এইটো পেকেট হৈছে মানে হেৰি নৰসিংহ পাত, এইটো শুকাই পেলাই পেকেট কৰি বেচে। মোৰ তাত
নৰসিংহৰ কেঁচা পাতটো নাই, সেইকাৰণে মই পেকেটৰ ভাত দি লৈছোঁ। ইয়াত দিলে মানে বহুত এটা ধুনীয়া চেণ্ট আহে, সেইকাৰণে দি লাৰি ল'ম। লাৰি এচাক আমাৰ এতিয়া ফুলখিনি ইয়াত দি লৈছোঁ। A few moments later. এতিয়া এখন চিলপা পেপাৰ লৈ ল'ম, মই কাটি লৈছোঁ। কাটি লৈ এটা সতেজৰ ভিতৰত এখন থৈ ল'ম। ইয়াত পুখুৰীখিনি যেতিয়া ভাজিম, ভাজি ইয়াত থৈ দিলে মানে গৰম থাকিব। আৰু মই এতিয়া এখন কেৰাহী লৈছোঁ, লৈ তেলখিনি গৰম হৈ গৈছে। পাছত মই এতিয়া এটা এটা ফুল সেই পেষ্টখিনি যে বনাইছিলোঁ সেইখিনি লগাই মই ইয়াত দি ল'ম। চাওক, অলপ লাৰি দিম, তলপো কৈ দিম যাতে ওপৰখিনিও সিজি যায়। চাওক, চেম একদম পকোৰা নিচিনা লাগে খাই। এবাৰ ট্ৰাই কৰি চাবচোন, বহুত টেষ্ট হয়। আৰু সকলোবিলাক ভজা হৈ গৈছে, ভিডিঅ'টো বহুত দীঘল হৈ যাব, সেইকাৰণে মই বেছি দেখুওৱা নাই। চাওক, মই এখন প্লেটত এইখিনি হৈছে চিজুৱান চাটনি। আৰু গাইজ, তেনেহ'লে দেৰি নকৰি আমিও সোৱাদ লৈ লওঁ কেনেকুৱা হৈছে। খাবলৈ বহুত টেষ্ট হৈছে। আৰু গাইজ, ভিডিঅ'টো যদি ভাল লাগিছে তেনেহ'লে লাইক, শ্বেয়াৰ, ছাবস্ক্ৰাইব কৰি দিব চেনেলটো, আৰু কমেণ্ট কৰি জনাব কেনেকুৱা লাগিছে। তেনেহ'লে আজিলৈ বাই, আৰু জলদি জলদি আপোনালোকৰ ওচৰলৈ নতুন ভিডিঅ' আগবঢ়াম, তেনেহ'লে আপোনালোকে দোৱা কৰিব। আৰু আজিলৈ বাই বাই, আল্লাহ হাফিজ। আৰু আপোনালোক বহুত বহুত বেছি ভালে থাকক।